মাই চেনেল ৰীতা জানি দিবলৈ আপোনালোকক স্বাগতম জনালোঁ। নতুন এটা ব্লগ লৈ আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ। সেইটো ব্লগটো বনাব গৈছোঁ আজি মেলা বিষয়ে আৰু নোৱাৰিলোঁ। সেইটো কথাত হয়তো নিজৰে বেয়া লাগি আছে, কাৰণ আমিও ভালকৈ গম নাপাওঁ। পাতোঁ নাপাতোকৈ পাতিলে তিনিদিনীয়া হ'ল 16-17 অংশ। আজি হয়তো কনফাৰ্ম হৈ গ'ল বিষ্ণু মেলা পাতিব বুলি, সেইটো কাৰণে এতিয়া যাবলৈ ওলাইছোঁ। আপোনালোকো আহিব যোনে জানে। আৰু ভিডিঅ'টো মই আজি আপলোড কৰিব চেষ্টা কৰিম, কাৰণ আৰু দুদিন থাকিব আজি দিলে মই ভিডিঅ'টো, আৰু দুদিন থাকিব। হয়তো যোনে নাজানে আহিব পাৰে চাব কাৰণে, আৰু সেইকাৰণে হয়তো ভিডিঅ'টো ভালকৈ বনাবও নোৱাৰিম। যিখিনি পাওঁ তথাপিও দিবলৈ চেষ্টা কৰিম। শেষলৈ ভিডিঅ'টো চাই থাকিব। যাব ওলাইছে, ই আগত কেইজনীমান গ'ল, আমি এজনীলৈ ৰখি আছোঁ, আহিবই পৰা নাই। তাই চাই থাকিব, আজি এইটো ৰাস্তা বন্ধ দিছে, তাইহে ৰাস্তা খুলি দিছে মানে। কোনে কি পিন্ধিছে সকলোৱে দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। দেৱী পাৰ্বতী সকলো আছে ইয়াত, আৰু দেখিবহে আগত সৰস্বতী দেৱী লক্ষী চাইহে থাকক। মেলা আজিকালি ইয়াতে হয়, আৰু মন্দিৰৰ ওচৰত জেগা নাই কাৰণে তাত নোহোৱা হ'ল। খিচি বনাই আছে, এইখন আমাৰ জংঘলখন অৰণ্য। দোকানবোৰ বহিছেহে, ইমান নহয় হ'লেও এবাৰ কমিছে দোকান, মানে বহুতে গমেই নাপায়, সেইটো কাৰণে মানে বহুত কমিছে। অহাকালি আহিব বুলি এইখনে পুৰা মেলা। আৰু কোনোবা আহে যদি আহিব পাৰিব, দুদিন আৰু আছে সময়। আজি প্ৰথম দিন, দ্বিতীয় দিনে শেষৰ দিনে ভাল হয় বেছিকৈ। মই আজি ভিডিঅ'টো আপলোড কৰিব চেষ্টা কৰিম, যেনেকৈ নহওক। ভাগৱত নিলে চাগে আমি পালোহি এতিয়া মন্দিৰ। ইমান এবাৰ বহুত কমে হৈছে ভিৰ হ'লেও। পানী তুলিব গ'লে আমি ইধৰতে ৰখি থাকিম ব'ল। হ'ব হ'ব দেই, কি ফুল ডুপ্লিকেট বোলে, আৰু ধুনীয়াকৈ সুধিছে সি কপৌ ফুল বা আছিলি নেকি নাই। ৰীতা জানি দি ভিডিঅ' এই চেনেলটো ছাবস্ক্রাইব কৰি দিবা হা সবে, মানে নকৰিবা আৰু। পা কিবা কিনে যদি কিনিব পাৰিব চাওক, ধুনীয়াকৈ চাকি ধূপ তামোল পাণ দিয়া আছে, ফুলো দিয়া আছে। অঁ দেখাইছে, ৰ'ব মোক দেখাবলৈ কৈ আছে দাদাজনে। এয়া ফল মূল আছে ধুনীয়াকৈ, ক'লে চাব ভিডিঅ'টো চাই থাকিব সকল। পোৱালিকেইজনী ভালকৈ দেখাবি, ভাল নহয় ভাল লাগিছে পোৱালিকেইজনী, টিগলা টিগলা।
সব পানী দলিবকে কানে গৈছিলে হয়তো নদীৰ পৰা পানী তুলে দেখাবই নাপালো দেৰি হ'ল আমাৰ আহা আহাই দেৰি হৈ গ'ল শেষে নহ'ব ইমান হাই বয় আহি আছো ঘৰলৈ গৈ আছো মানে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি লোৱা